নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম ইউটিউব চেনেল। U19 ক্ৰিকেট বিশ্বকাপৰ পৰা যথেষ্ট ভাল খবৰ ওলাই আহিছে। ভাৰতে দক্ষিণ আফ্ৰিকাৰ U19 টীমক এখন অতি ৰোমাঞ্চকৰ ছেমি ফাইনেল মেটছত হৰুৱাই ফাইনেলত প্ৰৱেশ কৰিছে U19 ক্ৰিকেট বিশ্বকাপৰ। ভাৰত U19 ক্ৰিকেট বিশ্বকাপৰ আটাইতকৈ সফল টীম, আকৌ এবাৰ চেম্পিয়ন হোৱাৰ সম্পূৰ্ণ সুযোগ আহি পৰিছে। ভাৰতে প্ৰথমতে বহুতকেইটা উইকেট হেৰুৱাইছিলে, যদিও অধিনায়ক উদয় সাহাৰণ আৰু শচীন দাসৰ সুন্দৰ দায়িত্বশীল ইনিংছৰ বলত ৰিকভাৰী কৰিবলৈ সক্ষম হয়। তেওঁলোকে ফাইটিং ইনিংছ খেলিলে, যাৰ বলত ভাৰতে এই খেলখনত কামবেক কৰিবলৈ সক্ষম হ'ল। দক্ষিণ আফ্ৰিকাই ভাৰতক নিৰ্ধাৰিত 50 অভাৰত 245 ৰাণৰ টাৰ্গেট দিছিলে। তেওঁলোকে 244 ৰাণ কৰিছিলে 7টা উইকেটৰ লোকচানত। তেওঁলোকৰ সৰ্বাধিক অপেনাৰজনে লোহান পিটেৰিয়াছ, তেওঁ 66 ৰাণ কৰিছিলে আৰু ৰিচাৰ্ড চেলেটছৱান, তেখেতে 64 ৰাণ কৰিছিলে। বাকী তেনেকুৱা বিশেষ ৰাণ আমি দেখিবলৈ নাপাওঁ। ভাৰতৰ হৈ পেলাই উইকেট ভালেই লৈছিলে বলাৰসকলে। ৰাজ লিম্বানী ষ্ট্ৰাইক বলাৰ হয় 3টা উইকেট, নমন তিৱাৰী 1টা, দেন সৌম্য পাণ্ডে 1টা আৰু মুছিৰ খানে 2টাকৈ উইকেট দখল কৰিছিলে। ভাৰতে 245 ৰাণৰ যিটো টাৰ্গেট, সেইটো 48.5 অভাৰত প্ৰাপ্ত কৰে। গতিকে ভাৰতৰ যদি আপোনালোকে স্ক'ৰ কাৰ্ডখন চায়, প্ৰথমতে যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছিলে। প্ৰথমকেইটা উইকেট চাওক, 0-12-4 এনেকুৱাত আউট হৈ গৈছিলে। তাৰপাছত চাওক, অধিনায়ক উদয় সাহাৰণে 81 ৰাণ কৰিলে, 124টা বল খেলি যথেষ্ট দায়িত্বশীল ইনিংছ। তাৰপাছত চাওক, মলিয়ে 5, শচীন দাসে 96 ৰাণৰ এটা অতি গুৰুত্বপূৰ্ণ ইনিংছ শেষৰ ফালে খেলিলে। চাওক, 95টা বলত এইটো অতিকৈ গুৰুত্বপূৰ্ণ আছিল এইখন খেলৰ ক্ষেত্ৰত। দেন বাকীখিনি তলতো অৱদান আছে, 10 ৰাণ 13 ৰাণ তেনেকুৱা ৰাণৰ অৱদান আছে, সেইকেইটাও গুৰুত্বপূৰ্ণ হ'ল খেলখন জিকাৰ ক্ষেত্ৰত। চ' ভাৰতৰ ফাইনেল এতিয়া কাৰ লগত পৰিব? ছেকেণ্ডখন ছেমি ফাইনেল যিহেতু অষ্ট্ৰেলিয়া আৰু পাকিস্তানৰ মাজত আছে 8 ফেব্ৰুৱাৰী তাৰিখে, গতিকে ভাৰতৰ ফাইনেলখন হয়তো পাকিস্তানৰ লগত, নহয়তো অষ্ট্ৰেলিয়াৰ লগত পৰিব। পাকিস্তানক হৰুৱাই যদি ফাইনেল জিকিব পাৰে, সেইটোতো সুন্দৰ কথাই হ'ব। গতিকে পাকিস্তান ইণ্ডিয়াৰ ফাইনেল হোৱাৰো বহুত সম্ভাৱনা আছে। আৰু যিখন ফাইনেল, সেইখন 11 ফেব্ৰুৱাৰী তাৰিখে 1:30 বজাত হ'ব ভাৰতীয় সময় অনুসৰি। আৰু মোৰ 11 ফেব্ৰুৱাৰী বাৰ্থডে, আপোনালোকে নিশ্চিতভাৱে মই কৈছোঁ আপোনালোকক। গতিকে এই ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ। ভাল লাগিলে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব। চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো বাই থৈ যাবলৈ নাপাৰিব। তেতিয়ালৈকে ধন্যবাদ।